हेलो फ्रेंड्स आसामिज तर्कলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি চিকেন কাৰী ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপিটো যদি ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু সাবস্ক্ৰাইব কৰি দিব। চিকেন লৈছোঁ, পিয়াজ দুটা সৰুকৈ কাটি লৈছোঁ, ৰহুন আদা আৰু জলকীয়া এইখিনি পিচি লৈছোঁ, বিলাহী দুটা পিচি লৈছোঁ মিক্সিত, হালধি লৈছোঁ, নিমখ লৈছোঁ, আলু লৈছোঁ এটা ডাঙৰ কাটি লৈছোঁ, শুকান মছলা তেজপাত এখিলা, জিৰা এচামুচ, ধনিয়া এচামুচ, ইলাচি দুটা, জালুক কেইটামান, দালচেনি দুডুখুৰ আৰু লং লৈছোঁ 4টা। কেৰাহী এখন উঠাই দিছোঁ, তাতে শুকান মছলাখিনি মই গৰম কৰি ল'ম। দেখিছে এইখিনি ইয়াত দি দিছোঁ। এইখিনি ভজা হৈ গ'ল, এতিয়া এইখিনি উঠাই থ'ম। তেলখিনি গৰম হৈ গ'ল, সৰিয়হ তেল দি দিছিলোঁ, এতিয়া পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অলপ ৰঙা হোৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি ভজা হৈ গ'ল, এতিয়া আদা ৰহুনৰ পেষ্টখিনি দি দিম। এইখিনিও 5 মিনিটমান সময় ভাজি ল'ম। মছলাখিনি ভজা হৈ গ'ল দেখিছে, এতিয়া হালধি দি দিছোঁ। তেলখিনিও ছেপাৰেট হৈ আহিছে দেখিছে, এতিয়া চিকেনখিনি দি দিম। নিমখ দি দিছোঁ, এনেই ভাজি ল'ম অলপ সময়। চিকেনখিনি ভজা হৈ গ'ল দেখিছে। এতিয়া ইয়াত বিলাহীখিনি দি দিম। বিলাহী দেখিছে, দি দিছোঁ বিলাহীখিনি। এতিয়া বিলাহী আৰু চিকেন একেলগে ভাজি থাকিব লাগিব। লগতে আলুখিনিও দি দিছোঁ। লৰাই দিছোঁ। এতিয়া ঢাকোন এখন দি সিজিবলৈ দিম। এইখিনি ঢাকোন এখন দি দিছোঁ। ঢাকোনখন এবাৰ খুলি চাই লৈছোঁ। আৰু অলপ দি দিম। এতিয়া উতল আহিব দিম আঞ্জাখন। সেইখিনি উতল আহিব ধৰিছে দেখিছে চিকেনখিনি। এতিয়া গুড়ি কৰি লোৱা মছলাখিনি দি দিম। আৰু 3 মিনিটমান সময় উতলিবলৈ দিম। এতিয়া 3 মিনিটমান সময় উতলাই ল'লোঁ দেখিছে, খুব ধুনীয়া হৈছে।
কালাৰটো খুব ধুনীয়াকৈ আহিছে দেখিছে। এতিয়া মই গেছটো বন্ধ কৰি দিম। এয়া আমাৰ চিকেন কাৰী ৰেডি হৈ গ'ল দেখিছে।